Hello friends, Tech for You YouTube চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। যিসকল ছাত্ৰ-ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ডাৰত B.SC B.Com কৰি আছে তেওঁলোকৰ ফাৰ্ষ্ট চেমৰ জুন 2020 আৰু 21ৰ ফাৰ্ষ্ট চেমৰ ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট ডাউনলোড লিংক এভেইলেবল হৈছে। গতিকে আমি ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট কেনেকৈ ডাউনলোড কৰিব লাগে তাৰ বিষয়ে এইটো ভিডিঅ'ত জানিম। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপোনাৰ ব্ৰাউজাৰৰ ডেস্কটপ বা মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব। আৰু ইয়াত টাইপ কৰিব GU portal বুলি টাইপ কৰি দিব। ইয়াত আহি গ'ল GU portal। টাইপ কৰি দিয়াৰ লগে লগে গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট ওপেন হ'ল। গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটত ক্লিক কৰিব। আৰু ইয়াত আপোনালোকে দেখিব যে 6 নম্বৰত ডাউনলোড ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট। ডাউনলোড ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট ক্লিক কৰিব। আপোনালোকে ডাউনলোড সেকশনত পাই যাব। এটা ৰেজিষ্ট্ৰেচন নম্বৰটো ক'ত পাম? ৰেজিষ্ট্ৰেচন নম্বৰ পাবলৈ হ'লে আকৌ হোম স্ক্ৰিনত যাব লাগিব। হোম স্ক্ৰিনত গৈ আপুনি ষ্টুডেণ্ট পৰ্টেল ফ্ৰম লগইনত ক্লিক কৰিব। আপোনাৰ এপ্লিকেশ্যন আইডি আৰু পাছৱৰ্ডটো লাগিব ইয়াত। এপ্লিকেশ্যন আইডি আৰু পাছৱৰ্ডটো এণ্টাৰ কৰিব। এণ্টাৰ কৰি কেপচাটো ফিল কৰিব আৰু লগইন হৈ যাব। লগইন হোৱাৰ পিছত আপোনালোকে এনেকুৱা এখন ফৰ্ম পাব। ইয়াত লিখা আছে এক্সাম ফৰ্ম, ৰিভলিউশ্যন, এডমিট কাৰ্ড, এক্সাম ফৰ্ম ডাউনলোড। ইয়াত তললৈ আহিলে চিলেবাছ ডাউনলোড। ইয়াত মেনেজ প্ৰফাইল বুলি যোনটো আছে হয়তো ক্লিক কৰিব। মেনেজ প্ৰফাইলত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ কেণ্ডিডেটৰ ডিটেইলছ সকলোবোৰ দেখা পাব। ইয়াত সাবজেক্ট আছে ষ্টুডেণ্টছ কেটেগৰী সাবজেক্টৰ তলত আছে ৰেজিষ্ট্ৰেচন নাম্বাৰ। এই ৰেজিষ্ট্ৰেচন নাম্বাৰটো ইয়াত কপি কৰিব। কপি বা লিখি ল'লে হ'ল। কপি কৰিব বা লিখি ল'ব। আপোনাৰ সকলো ডিটেইলছ ইয়াত আহি থাকিব। আপোনাৰ ডেট অফ বাৰ্থ, ৰেজিষ্ট্ৰেচন নাম্বাৰ কপি কৰিব। তাৰপিছত কপি কৰাৰ পিছত হোম পেজলৈ যাব। হোমলৈ যাব। মই হোমলৈ গৈ আছো। এইটো পেজলৈ আহিব লাগিব। হোমলৈ আহি 6 নম্বৰ ডাউনলোড ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট ক্লিক কৰিব। ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট ক্লিক কৰি আপুনি যোনটো ৰেজিষ্ট্ৰেচন নম্বৰ কপি কৰিছিলে সেইটো ইয়াত পেষ্ট কৰিব। 2004 মই পেষ্ট কৰিছো। 2004792692 আৰু আপোনাৰ নিজৰ ডেট অফ বাৰ্থটো এণ্টাৰ কৰিব। মই ডেট অফ বাৰ্থ এণ্টাৰ কৰি দিছো। আমি 2001 নৱেম্বৰ আৰু কেপচাটো ফিল কৰিব। কেপচাটো দি দিছো আৰু এই ডাউনলোড অপচনত ক্লিক কৰিব। আপোনাৰ ডাউনলোড হৈ যাব। যেতিয়া আপুনি ষ্টাৰ্ট ডাউনলোড ক্লিক কৰিব আপোনাৰ
ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ডাউনলোড হৈ গৈছে এনেকৈ অপেন কৰি চাব পাৰে আপোনাৰ এখন ফটো আহি গ'ল নেম অফ কেণ্ডিডেট ফাদাৰ্ছ নেম মাদাৰ্ছ নেম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সকলো আহি যাব এইখন অকল টেম্পৰাৰী ইউজ কৰিব পাৰিব আপোনালোকে কৰোণা কালতে ঘৰতে আপোনালোকে এক্সাম দিব তাৰ গতিকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো লাগিবই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ইয়াৰ পৰা দিব পাৰে এখন টেম্পৰাৰী হয় কলেজৰ পৰা অৰিজিনেলখন দিব পাৰোঁ গতিকে ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ